ভার সাহি একে আমার চাকরি হল ও মন্ত্রী বিধায়ক ও গাদির বহি আসা ৰাস্তা দিলেহে ভোট অন্যথা ভোট বৰ্জনৰ সিদ্ধান্ত হয় শোণিতপুৰ লোকসভা সমষ্টিৰ অন্তৰ্গত বৰচলা বিধানসভা সমষ্টিৰ ন পাম আৰু বগাপানী গাঁৱৰ ৰাইজৰ এই সিদ্ধান্ত আসন্ন প্ৰথম পৰ্যায়ৰ লোকসভা নিৰ্বাচন ইতিমধ্যেই বিভিন্ন ৰাজনৈতিক দলে নিৰ্বাচনী প্ৰচাৰ ব্যাপক ৰূপত কৰিছে ইয়াৰ মাজতে বৰচলা বিধানসভা সমষ্টিৰ এখন গাঁৱৰ ৰাইজে এনেধৰণে আঁৰিছে বেনাৰ গাঁওখনৰ প্ৰৱেশদ্বাৰত এনেধৰণে লগোৱা হৈছে বেনাৰ ৰাস্তা দিলেহে ভোট অন্যথা ভোট বৰ্জনৰ সিদ্ধান্ত এই যি বৰচলাৰ বগাপানী আৰু ন পাম গাঁৱত প্ৰায় পোন্ধৰশ ভোটাৰ আছে আৰু এই গাঁওখনৰ ৰাইজে ৰাইজে এনেধৰণে লোকসভা নিৰ্বাচনৰ পূৰ্বে এই সিদ্ধান্ত লৈছে আৰু মই দৃশ্য দেখাইছোঁ এনেধৰণে গাঁওখনৰ প্ৰৱেশদ্বাৰত আজি ৰাইজ ওলাই আহিছে কাৰণ ৰাইজ ক্ষোভিত এইকাৰণেই সুদীৰ্ঘ বছৰ ধৰি এই গাঁওখনৰ ৰাইজে এখন ৰাস্তাৰ বাবে তেওঁলোকে জনপ্ৰতিনিধিৰ ওচৰত বাৰম্বাৰ গৈছে চৰকাৰ প্ৰশাসনক দাবী জনাইছে তৎসত্বেও কিন্তু এই গাঁওখনৰ ৰাস্তা আজি কোপতি হৈ নুঠিল বাৰিষা সময়ত এই গাঁওখনৰ ৰাইজে যাতায়তৰ নামত নৰক যন্ত্ৰণা ভোগ কৰিব লগা হয় আৰু দেখিছে এনেধৰণে ৰাইজ আজি শোভিত হৈ ওলাই আহিছে আৰু তেওঁলোকে এই গাঁওখনৰ প্ৰৱেশদ্বাৰত এনেধৰণে বেনাৰ আঁৰিছে ৰাস্তা দিলে ভোট অন্যথা ভোট বৰ্জনৰ সিদ্ধান্ত আমি কথা পাতিম ৰাইজ আছে তেওঁলোকৰ সৈতে কি ক'ব ঊনৈছ তাৰিখে ভোটগ্ৰহণ আৰু আজি আপোনালোকে ইয়াত বেনাৰ আঁৰিছে হয় আমি আজি বেনাৰ আছে সেইটো কাৰণে আমি আজি ঊনৈছশ সাতচল্লিছ চনৰ পোন্ধৰ আগষ্ট এতিয়ালৈকে আমি নৰগুখিনি আমাৰ আজিকালি ৰাস্তাটো হৈ নুঠিল যেতিয়ালৈকে আমাৰ ৰাস্তা নিদিব তেতিয়ালৈকে ভোট নিদো আমি ভোট বৰ্জন কৰিম আমি ন পাম বগা মানে এই গাঁওখনৰ ৰাস্তা আজিলৈকে নহ'ল ভোট বৰ্জন কৰা ভোট ব্ৰজন কৰিম অ হয় কিমান ভোটাৰ আছে আৰু কি কম এইখন মানে এখন চৰকাৰী ৰাজহ গাঁও আনুমানিক ঊনৈছশ তিনি চনত স্থাপন হৈছিলে প্ৰথম প্ৰথম আমাৰ তেজপুৰৰ পৰা বা বিচিৰে পৰা মানুহখিনি আহি এই অঞ্চলত স্থাপিত হৈছিলে ব্ৰহ্মপুত্ৰ এই যোৱা অঞ্চলিতো গতিকে ইয়াত প্ৰায় অধিকাংশ বড়ো মানুহ আছে বড়ো অধীষিত অঞ্চল আৰু ইয়াত ঊনৈছশ বিয়াল্লিছ চনত আমাৰ কেইবাজনো আমাৰ হেৰি আছিলে মুক্তিযোদ্ধা আছিলে আৰু সেয়া মুক্তিযোদ্ধা এতিয়া ৰাস্তা দেখি নাপালে মৰিলগৈ আৰু অসম আন্দোলনত দুগৰাকী শ্বহীদ হৈছিলে সেই দুয়োগৰাকী শ্বহীদো পৰিয়ালো ইয়াত মানে আছিল তেওঁলোকে ৰাস্তাৰ উন্নতি নেদেখিলে কিন্তু বিধায়কজনক চৰকাৰৰ ইয়াতো কি কথা ক'ব নোৱাৰোঁ ক'ৰ মানুহ আনি ক'ত দিয়ে যিজন বিধায়কে সমষ্টিটোৰ অন্তৰ্গত গাঁওখিনি নাজানে ক'ত গাঁও আছে কি গাঁও আমি এবাৰ যাওঁতে ক'ত এইখন গাঁও ক'ত আছে বোল সৰ্বনাশ আপুনি গাঁওখন নাজানে তেতিয়া কৈছোঁ যে যিজন বিধায়কে এখন গাঁৱৰ নাযাওঁ গাঁওখন সমষ্টিৰ ভিতৰৰ গাঁৱৰ কথা নাজানে সেইজন আমাৰ এইজন গণেশ গণেশ লিম্বু সেইজন বা তাৰ আগৰজনো আছিলে কংগ্ৰেছৰ তেওঁ শংকৰ বহাদু ৰায় তেওঁ বৰ চতুৰ মানুহ আছিলে কিবা এটা কাৰণত তেওঁ নিদিলে কিন্তু সেই তেতিয়াৰ পৰাই বৰ্তমান বিজেপি চৰকাৰক সেই একেই নুমুনা দেখাই আছে গতিকে আমি ভাবিছোঁ যে ইমান সংগ্ৰামী এখন গাঁও আৰু কৃষি প্ৰধান আমাৰ ফাইভ পাৰ্চেণ্টো চাকৰিয়াল নাই ইয়াত চবে সকলোৱে কৃষি কাৰ্য কৰি খেতি কৰি খাই আছে কিন্তু তথাপিতো এই বিধায়কজনক আমি ইয়ালৈ আনিব নোৱাৰোঁ আৰু তেওঁক গ'লেও কয় যে গাঁওখন ক'ত পৰে ক'ত আছে নাজানে পশুসকল মই কৈছোঁ যে যিজন বিধায়কে সমষ্টিৰ অন্তৰ্গত গাঁৱৰ কথা নাজানে সেইজনে গাঁৱৰ কি উন্নতি কৰিব আৰু সেইকাৰণেই বোধ কৰোঁ এই সমষ্টিটোৰ এই বগাপানী গাঁওখন পুৰণা ৰাজহুৱা গাঁওখন আজি কোনো ৰাস্তা পদূলি নাই আৰু খোৱা পানীৰ কথাই জল জীৱন মিছন এটা দিছে আজি ছয় মাহ হ'ল ছয় লিটাৰ পানীও ইয়ালৈ অহা নাই মানে প্ৰায় বেয়া হয় মেচিন বেয়া হয় কিবা বেয়া হয় পাইপ ফাটে কিবা উন্নতিটো ক'ত হৈছে মই ক'ব পৰা নাই কিন্তু টিভিত আমি দেখিছোঁ অকণ জনা শুনা মানুহৰ কাৰণে যে চহৰবিলাকত বহুত উন্নতি বুলি টিভিত দেখায় কিন্তু গাঁৱত ক'ত উন্নতি হৈছে যদি ৰাস্তাটোৱেই উন্নতি নহয় ল'ৰা ছোৱালী যদি বাৰিষা আহিব নোৱাৰে মাইকী মানুহে মেখেলা দাঙি দাঙি আহে একেলগে আমি আহিব নোৱাৰোঁ সেই অৱস্থাটোৰ পৰা আমি মষিমূৰ কৰিব বিচাৰিম খুব আছে এই ন পাম আৰু বগা পানী গাঁৱৰ ৰাইজে সেইবাবে আজি ইয়াত লগোৱা হৈছে বেনাৰ কি ক'ব দাদা ৰাইজে এটা শেষ সিদ্ধান্তত উপনীত হৈছে বাৰম্বাৰ অনুৰোধ আৰু কাকতি মিনিটি কৰাৰ পিছতো আমি এটা ৰাস্তা নাপালোঁ আজিলৈকে এম পি এ হওক এম এল এ হওক বা ডি চি এ হওক প্ৰতিগৰাকীৰ ওচৰলৈ আমাৰ ৰাইজ বাৰে বাৰে গৈ আছে বাৰে বাৰে আবেদন নিবেদন জনাইছে তথাপি কিন্তু আজিৰ তাৰিখলৈকে তেওঁলোকৰ পৰা কোনো কথা আমি নাপালোঁ ভাল কথা নাপালোঁ কোনো তেনেকুৱা ইংগিতো নাপালোঁ যে ৰাস্তাটো হ'ব কিবা নক'ব আৰু ইয়াত স্থানীয় বিজেপিৰ কথা কিছুমান আহি পৰিছে যিবোৰ লিডাৰে ইয়াত লিডাৰগিৰি কৰে তেওঁলোককো আমি বাৰে বাৰে কৈছোঁ যে ৰাস্তাটো কৰি দিয়া কৰি দিয়া যিকোনো হ'লে তোমাৰ মানুহখিনি ধৰি ৰাখিব লাগিব আৰু এইখন গাঁও যোৱা ইলেকশ্যনটোত আমি প্ৰায়বোৰ মানুহেই বিজেপিত ভোট দিছে বেচিকেলি বিভিন্ন দলৰ মানুহ আছিল কিন্তু মনটো সলাই পেলাই কিবা এটা নতুন আশা কৰি বিজেপিক ভোট দিছিলে কিন্তু ফলত কি হ'ল ৰাইজে একো পোৱা নাই আজিলৈকে কোনোবা কোনোবা ব্যক্তিগত স্কীমত কাৰোবাৰ কাৰোবাৰ নাম আহিব পাৰে সেইটো এটা বেলেগ কথা কিন্তু সামূহিকভাৱে এই গাঁওখনৰ কোনো উন্নতিৰ নামত এটা ডাঙৰ শূন্যৰ বাহিৰৰ অন্য একো নাই তেেহে সমূহ ৰাইজে আজি দুদিন আগত ৰাজহুৱা মিটিং বহি পেলাই সিদ্ধান্ত কৰিছে যে আগন্তুক নিৰ্বাচনত যদি ৰাস্তাৰ আমাক ৰাস্তা নিদিয়ে ৰাস্তা দিলেহে আমি ভোট দিম সেই সিদ্ধান্তত উপনীত হৈছে আৰু তাৰ পৰিপ্ৰেক্ষিততে আজি ইয়াত একগোট হৈছে ৰাইজ আৰু তাৰ সেই উদ্দেশ্যেই আজি আপোনালোকক আমি এই কথা অৱগত কৰাইছোঁ যাতে আপোনালোকৰ চেনেলৰ জৰিয়তে এই কথাবোৰ এই কথাবোৰ এই ঘটনাবোৰ এই গোটেই দুখ লগা পৰিঘটনাবোৰ যেন সেইসকল টেৰা খবৰ ওচৰ পাই গৈ তাৰে আমি কামনা কৰিছোঁ ধন্যবাদ নিশ্চয়কৈ এনেধৰণে ৰাজহুৱা সিদ্ধান্ত আৰু যাৰ বাবে আজি ৰাইজ ওলাই আহিছে ন পাম বগাপানী গাঁৱৰ ৰাইজে আৰু এনেধৰণে গাঁওখনৰ প্ৰৱেশদ্বাৰত লগোৱা হৈছে বেনাৰ ৰাস্তা দিলেহে ভোট অন্যথা ভোট বৰ্জনৰ সিদ্ধান্ত ঊনৈছ এপ্ৰিলত প্ৰথম পৰ্যায়ৰ লোকসভা নিৰ্বাচন ইয়াৰ পূৰ্বে বৰচলা বিধানসভা সমষ্টিৰ দুখন গাঁৱৰ ৰাইজৰ এয়া ৰাজহুৱা সিদ্ধান্ত ৰাইজৰ দীৰ্ঘদিনীয়া খুব আছে সেইবাবে ৰাইজ আজি ওলাই আহিছে তেওঁলোকৰ যি পথ এই পথ আজিও নিৰ্মাণ নোহোৱাত এনেধৰণে শোক প্ৰকাশ কৰিছে এয়া ৰাইজৰ দাবী আৰু এই দাবী আচলতে কেনেধৰণে ৰাজনৈতিক দলসমূহে গ্ৰহণ কৰে সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব